বাইদেউৰ কাৰণেও নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত এজন ভাল ল'ৰা, এখন ভাল ঘৰ অপেক্ষা কৰি থাকিব। সেইটোতো হয়, কিন্তু সময়ৰ কাম সময়ত হ'লে ভাল হয়। মা, মোক লৈ তোমালোকৰ বহুত চিন্তা হয় ন? মই বৰ দুৰ্ভগীয়া ন মা? তই পাগল হৈছ নেকি? কি কথা কৈছ এইবোৰ? কেতিয়াবা কেতিয়াবা ভাব হয় মই তোমালোকৰ ওপৰত বুজা। কিয়? আন ছোৱালীৰ দৰে তোমালোকেওতো মোৰ বিয়াৰ সপোন দেখিছা। আচ্ছা অভি, সুৰাজক আমাৰ নিবেদিতা বাৰ বাবে কেনেকুৱা লাগিব? এতিয়া তুমি ৰাস্তাত দৰা বিচাৰিব নালাগে, বোলা। বৰষা, তুমি ইয়াত আছা? ড্ৰয়িং ৰুমত যোৱা নাই? আৰে, তেওঁ কি বুলি ভাবিব, অলপ কথা পাতাগৈ। ইমান দিনৰ মূৰত লগ পাইছা, দুই এষাৰ মনৰ কথা পাতিব পাৰা। মাহঁতে কথা পাতি আছে নহয়, পাতক দিয়া। বৰষা, ল'ৰাজন কিন্তু বৰ খোলা মনৰ। ইমান ডাঙৰ চাকৰি কৰে, ইমান ৰিচ, তথাপি তেওঁৰ কোনো অহংকাৰ নাই। মই কিন্তু কথা পাতি বৰ ভাল পাইছোঁ। সুৰাজ খুব ভাল ল'ৰা। তুমি যদি পাৰ্মিশ্যন দিয়া, মই এবাৰ বাইদেউৰ কথা পাতি চাব পাৰোঁ। কি বুলি ভাবে বা? আমি চান্স লোৱা বুলি নাভাবেতো। এই তাতে আকৌ সুৰজ তোমাৰ লগৰ, বাটকেতো সৰুৱে হ'ব। সৰু নহয়, মোতকৈ 7 ইয়াৰ্ছ ডাঙৰ। একচুৱেলি মই দাদা বুলিহে মাতিব লাগে, কিন্তু সৰুৰ পৰা একেলগে খেলিলো যে সুৰজ বুলি মাতো। অ'কে, বয়সটো বাৰু বুজিলো, কিন্তু তেওঁ বা কেনেকুৱা ছোৱালী বিচাৰিছে? সুৰাজ বহুত চিম্পল, গতিকে চিম্পল ছোৱালীয়ে বিচাৰিব। মই এবাৰ ইনডাইৰেক্টলি সুধি চাম বাৰু। ঠিক আছে, তুমি যদি ভাল দেখা সুধি চাব পাৰা। বহুত ভাল লাগিল, থেংক ইউ। ইমান টেষ্টি টেষ্টি নিজ হাতেৰে বনাই খুৱাইছে, থেংক ইউ। আকৌ আহিব? নিশ্চয়, খাবলৈকে আহিম। টেষ্টি খানা খোৱাৰ ব্যৱস্থা মই তোমাক গোটেই জীৱনৰ বাবে কৰি দিব পাৰোঁ। মানে বুঝিলা? মাজনী, গামোচাখন দে। এইখন লওক গামোচা, এটি সৰু উপহাৰ। থেংক ইউ। আৰু শুনক, উপহাৰ কেতিয়া সৰু নহয়, এয়া মৰমৰ চা নেকি? একদম ঠিক কথা কৈছে, কাৰণ মৰমক একোৰে জুখিব নোৱাৰে। Right? Absolutely right. দেখিছো আপোনাৰে মোৰে কথা বহুত মিলে। Really? বৌ, ৰুটি হোৱানে? হৈছে, দি আছো ৰবা। আচ্ছা বৌ, কালি ৰাতিৰ মাংস আছে নেকি? ইমান খাব মন গৈছে, আৰু বায়ে ইমান টেষ্টি বনায় নহয়। তুমি ঠিক কৈছা, নিবেদিতাই ইমান ধুনীয়া মাংস বনায়,
মই যে তাইৰ নিচিনা বনাবই নাজানো। থৈছো, দি আছো ৰবা। বিয়াৰ পিছত বাৰ ঘৰলৈ যাব লাগিব মাংস খাবলৈ। আজি বৰষাই ৰাতিপুৱা সূৰজৰ কথা কৈছে নহয়, মানে নিবেদিতাৰ বাবে। অঁ বৌ, বৰষাই কৈছে সূৰজ হেনো বৰ ভাল ল'ৰা, আৰু তাতে ৰাতিপুৱা আজি তেওঁ ফোন কৰি বাৰ খবৰ লৈছে। সূৰজৰ বোলে আমাৰ বাক খুব পছন্দ হৈছে। কি বৰ ভাল কথা! যদি ল'ৰাজন ভাল, ভাল চাকৰি কৰে, ঘৰখনো যদি ভাল, তেন্তে আমি কথা আগবঢ়াব লাগিব। ময়ো তাকেই ভাবি আছো। মা দেউতাৰ লগত কথাটো আলোচনা কৰাই ভাল হ'ব নেকি? লোৱা। মোক নুডলছ বনাই দিয়া না, মোৰ ভোক লাগিছে। চোৱা বেটা, মই ৰুটি বনাইছো নহয়, ৰুটি খাবা দে, নুডলছ খাব নালাগে এতিয়া। চোৱা, খুৰাও খাই আছে। নাই নাই, মোক নুডলছে লাগিব। টুকু, তুমি কিন্তু বেছি বদমাছ হৈছা দেই, একদম কথা নুশুনা। বৌ দিয়া না নুডলছ বনাই, ইমান খাবলৈ মন কৰিছে তাই। কালি গধূলিয়ে নুডলছ খাইছে, ইমানকৈ খাই থাকিলে পেট বেয়া হ'ব। এইবোৰ বেছি খাই থকা ভাল নহয়। সেইটোতো হয়, জানো মায়ে তোমাৰ ভালৰ কাৰণেহে কৈছে। মই সেইবোৰ নাজানো, মোক নুডলছ লাগিবই। উফ, টুকু, পিটিম কিন্তু এতিয়া। ইছ ইছ ইছ, ইমান ডাঙৰ ছোৱালীয়ে কান্দেনে? নেপায় নহয় কান্দিবলৈ। চাওঁ, এইফালে চাওঁ, খুৰাৰ ওচৰত বহি। খুৰা, মই মাক বেয়া পাইছো, মোৰ কাৰণে নতুন ভাল মা এজনী আনিলো। শুনিলা বৌ? যোৱা, আনিবা নতুন মা, এতিয়া মোৰ মূৰ খাব নালাগে। হ'ব দিয়া, ইমান আৰু খং কৰেনে? সৰু ছোৱালী একো নাজানে। চাওঁ, মই খুৱাই দিম। খুৰাই খোৱালে খাবানে জান? খাম। বা অভি, তুমি কিন্তু সৰু ল'ৰা ছোৱালী বৰ ধুনীয়াকৈ চম্ভালিব জানা দেই। বৰষা মাক হ'লে বৰষাৰ টেনচনে নাই। হয় দিয়া, মই সৰু ল'ৰা ছোৱালী খুব ভাল পাওঁ। সিহঁতৰ দৰে কোমল আৰু পবিত্ৰ আৰু একোৱেই নাই। হয় দিয়া, টুকুক তুমি কেঁচুৱাৰ পৰা কম কম যত্ন লৈছানে? অভি, পিছে তোমালোকে সংসাৰখন বঢ়োৱাৰ কথা চিন্তা কৰিছানে নাই? হ'ব হ'ব, মোক লাজ কৰিব নালাগে, প্লেনিং কৰিবৰ হৈছে নে কি কোৱা? তোমাৰ কাৰণে যদি ফেমিলি জঞ্জাল হয়, তুমি বিয়া হ'ব নালাগিছিল। বিয়াৰ পিছত যে ইমান কণ্ডিশ্যনছ আহিব মই ভবাই নাছিলো। অ' শ্বাট আপ, হোৱাট ৰাবিছ কণ্ডিশ্যনছ, এইবোৰ তুমি কণ্ডিশ্যনছ বুলি কৈছা? তোমাৰ লগত মই পাগল হৈ যাম, চ' জাষ্ট এনজয় ইয়ৰ লাইফ, মই আৰু একো নকওঁ। চুনাকি কাৰেং আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। প্ৰেগা নিউজ, ফেনা, অমৃতাঞ্জন, দ্য নেক্সট জেন ভাৰ্না, ইণ্টেলিজেণ্ট বাই ডিজাইন, ফিফা আণ্ডাৰ 17 ৱৰ্ল্ড কাপ আৰু নিহাৰ জেচমিন। Thank you.
মা, লড়া দিল্লীত থাকে, মেকানিক্যাল ইঞ্জিনিয়ার। আর তাততকৈ ডাঙৰ কথাটো কি জানা? কথা বতৰা, আচাৰ ব্যৱহাৰ সকলোবোৰতে তেওঁ খুব অমায়িক। আৰু ঘৰখনো বোলে খুব ভাল। কথাটো হয়েই, মাজনীৰ কাৰণে এখন ভাল ঘৰ পালে আমাকনো আৰু কি লাগে? তুমি একদম ঠিক কথা কৈছা। ইমান লাজ কৰি দেখাব নালাগে। তই মোক এটা কথা কচোন, সূৰ্যক তোৰ কেনেকুৱা লাগিছে? দাদা, জোকাই নাথাকিবিচোন। এদিনতে কেনেকৈ ক'ম? সূৰ্যৰ বিষয়ে খবৰ লৈ গম পাইছো যে তেওঁ তোৰ কাৰণে একদম পাৰফেক্ট। আৰু মা, এতিয়া কিন্তু সকলো দায়িত্ব তোমালোকৰ ওপৰত, তুমি যি কৰা কৰা। তহঁতে যদি ভাল দেখিছ, মোৰ ক'বলগীয়া একো নাই। এ বঢ়িয়া। তেন্তে তোৰ বিয়া সূৰ্যৰ লগত খাটাং আৰু ন? তোৰ বিয়া আমি ইমান ধুমধামকৈ পাতিম নহয়, তই চাই থাক। অভিৰ বিয়াটো একো কৰিবই নোৱাৰিলো। পাতিবি দে, আগতে দুইখন ঘৰৰে অহা যোৱাটো হৈ লওক। মা, তুমি একেবাৰে টেনচন নল'বা, চব ঠিক হৈ যাব। আৰু তই কইনাৰ হাজত ৰভা ঘৰলৈ আহিবলৈ সাজু হৈ থাক। ঐ ৰাম লালা নানা, ঐ ৰাম নানা নানা না। কি চাইনো ইমান হাঁহি আছা? এই বাচ্চাবোৰ যে ইমান কিউট ন? চোৱা না, চোৱা না, এবাৰ চোৱা, চোৱা না, তুমি চোৱা, চোৱা, চোৱা না, ডিষ্টার্ব নকৰিবা, মই কাপোৰ চাই আছো। এবাৰ চালে একো নহয়, চোৱা না, এবাৰ মুখৰ ভাজবোৰ চোৱা না ইহঁতে। তুমি চাই থাকা। কাপোৰ পিছত চাব। মোৰ এটা ইচ্ছাৰ কথা তোমাক কওঁ। ইচ্ছা কি? মোৰ নহয়, দেউতাক হ'বলৈ মন গৈছে। তোমাৰ আৰু মোৰ মৰমৰ প্ৰতিশ্ৰুতি হিচাপে এটা সন্তান বিচাৰিছো। কি? আৰ ইউ মেড? নাই নাই, ইটছ ইম্পছিবল। বৰষা, হোৱাট ইউ মিন বাই ইম্পছিবল? এতিয়াই বাচ্চা জন্ম দি মই মোৰ লাইফটো স্পইল কৰিব নোৱাৰো দেই। আৰে, বাচ্চা জন্ম দিলে কি লাইফটো স্পইল হৈ যায়? কি কথা কৈ আছা তুমি এইবোৰ? এগৰাকী নাৰী হৈ এনেকৈ ক'বলৈ বেয়া নালাগে। বিয়াৰ পিছত এই লাইফটোকে চম্ভালিব পৰা নাই, আৰু বাচ্চা। বৰষা, এগৰাকী নাৰীয়ে মাক হ'বলৈ কিমান কল্পনা কৰে? তোমাৰ কি কোনো কল্পনা নাই, কোনো ইচ্ছা নাই? নাই, মাক হৈ মই নিজকে এই সংসাৰৰ জঞ্জালত ফচাব নিবিচাৰো। জঞ্জাল?
যি দেখিছো তোমাৰ অন্তৰত এগৰাকী নাৰী থাকিবলগীয়া কোমলতাই নাই। ইউ আৰ এ ছেলফিছ ৱুমেন। নে তুমি ভয় খাইছা যে সন্তান জন্ম দিলে তোমাৰ ফিগাৰ বেয়া হ'ব, তোমাৰ স্বাধীনতাত আঘাত পৰিব? অভি, হাজবেণ্ড হ'লা বুলিয়েই তুমি মোক ফোর্স কৰিব নোৱাৰা? ফোর্স? অফ কোর্স ফোর্স নকৰো বৰখা, কিন্তু তোমাৰ মেণ্টেলিটি দেখি পেলাই মোৰ নিজৰ ওপৰত হাঁহি উঠিছে। তোমাৰ কাৰণে যদি ফেমিলি জঞ্জাল হয় তুমি বিয়াই হ'ব নালাগিছিল? বিয়াৰ পিছত যে ইমান কণ্ডিশ্যনছ আহিব মই ভবাই নাছিলো। অ শ্বাট আপ, হোৱাট ৰাবিছ কণ্ডিশ্যনছ, এইবোৰ তুমি কণ্ডিশ্যনছ বুলি কৈছা? তোমাৰ লগত মই পাগল হৈ যাম, চ' জাষ্ট এনজয় ইয়ৰ লাইফ, মই আৰু একো নকওঁ। সিহঁত দুটাৰ মাজত আকৌ কাজিয়া লগা নাইতো? হ'ব পাৰে, কাজিয়াটো এতিয়া সিহঁতৰ জীৱনৰ সংগী হৈ পৰিছে। কি যে হ'ব ধৰিছে মোৰ লগত, যিমানেই লাইফটো ইজি কৰিবলৈ চাওঁ সিমানেই কমপ্লিকেশ্যনছ বাঢ়ি গৈছে। ভুল ক'ত হৈছে মোৰ, নে মই ভৰসাৰ পৰা বেছি আশা কৰিছোঁ? নাইতো মা, আহা। বহা। বৰষাজী উঠাই নাই, গা বেয়া নেকি? নাই হোৱা, মই অলপ আগতে গৈ চাই আহিছোঁ। ভাইটিয়েহে আজি সকলোবোৰ উঠাৰ আগতে গৈ বাহিৰত বহি আছে। তাৰ কিবা এটা হৈছে যেন পাইছোঁ মা, মন মাৰি আছে। মই মাতোতেও সি ভালকৈ একো নক'লে। হয় নেকি, কিবা হ'ল আকৌ? বৰষা আজি ইমান দেৰিলৈকে উঠা নাই। সিহঁত দুটাৰ মাজত আকৌ কাজিয়া লগা নাইতো? হ'ব পাৰে, কাজিয়াটো এতিয়া সিহঁতৰ জীৱনৰ সংগী হৈ পৰিছে। সংসাৰ কৰিলে অলপ এৰা ধৰা বুজাবুজিৰ দৰকাৰ। প্ৰত্যেক কথাতে খং কৰিলে নহয় নহয়, আৰু আমাৰ অভিও কম নহয়, ইমান খং কৰে। ৰ'বাচোন মা, তুমি ভাইটিক দুখ নিদিবা। তুমি ভালদৰেই জানা সি বিনা কথাত কেতিয়াও খং নকৰে, সি জনা শুনা ল'ৰা। সেইটোতো হয়েই, কিন্তু সিটো বৰষাকো জানে, তাই নুবুজিলে সি বুজাব লাগে। এইবাৰ বাৰু কি কথাত লাগিল? যি কথাতে নালাগক কিয়, বৰষা এতিয়া সলনি হ'ব লাগিব, তাইৰ বিয়া হৈছে। অভিৰ কথাটো গুৰুত্ব দিব লাগিব, বৰষাই অকল নিজৰ কথাটোৱেই কৰিব বিচাৰে। হ'ব দে, তই তাইক খং কৰিব নালাগে, ময়ে বুজাব লাগিব। এনেকৈ থাকিলে সংসাৰখন নচলিব নহয়। যাচোন, সিহঁতৰ টিফিনকেইটা ৰেডি কৰগৈ। হ'ব মা। কি যে হ'ব ধৰিছে মোৰ লগত, যিমানেই লাইফটো ইজি কৰিবলৈ চাওঁ সিমানেই কমপ্লিকেশ্যনছ বাঢ়ি গৈছে। ভুল ক'ত হৈছে মোৰ, নে মই বৰষাৰ পৰা বেছি আশা কৰিছোঁ? নাইতো, মোৰ দৰে নিশ্চয় প্ৰত্যেকজন পুৰুষে বিয়াৰ পিছত সন্তান বিচাৰে, কিন্তু বৰষাই এনেকৈ কিয় ৰিয়েক্ট কৰিছে? অভি,
চালোৱা। ইয়াতে আহি বহি আছা যে, যোৱা অফিচলৈ ওলোৱাগৈ। অফিচ যাবলৈ মন নাই। কিয়? তোমাৰ গা বেয়া নেকি? গাটো ঠিকে আছে, মনটোহে ভাল লগা নাই। মন ভাল লগা নাই কিয়? কি হৈছে তোমাৰ? ৰাতিপুৱাৰ পৰা মই লক্ষ্য নকৰা নহয়, কিবা চিন্তাই তোমাক আমনি কৰি আছে। কোৱাচোন কি হৈছে। আগবঢ়ালে